নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ এই 5 মিনিটৰ ভিডিঅ'টোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। ৰাজ্যৰ বান পৰিস্থিতিৰ বাবে আগুৱাই দিয়া হৈছে বিদ্যালয়ৰ গৰমৰ বন্ধ, জনালে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। বান পৰিস্থিতিৰ বাবে এইবাৰ আগুৱাই দিয়া হৈছে বিদ্যালয়সমূহৰ গৰমৰ বন্ধ। 25 জুনৰ পৰা 25 জুলাইলৈ গৰমৰ বন্ধ দিয়া হৈছে। মহাবিদ্যালয়ৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই, এই কথা জনালে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। গুণোৎসৱক লৈ শিক্ষামন্ত্ৰীগৰাকীয়ে কয়, গুণোৎসৱৰ ফলাফল এতিয়াও ঘোষণা কৰিবলৈ বাকী আছে। বানপানী হোৱাৰ বাবে কিছুমান জিলাত গুণোৎসৱ অনুষ্ঠিত কৰিব পৰা নাই, তাতো কিছুদিনৰ পিছত হ'লেও গুণোৎসৱ আৰম্ভ হ'ব। পূৰ্বতকৈ এইবাৰ সোনকালে হ'ব গুণোৎসৱ। নৱেম্বৰ মাহত গুণোৎসৱ আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰা হৈছে বুলিও সংবাদ মাধ্যমৰ আগত সদৰি কৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। শিক্ষকক আন কামত জড়িত কৰা সন্দৰ্ভত ৰণোজ পেগুৱে কয়, সকলো চৰকাৰী কামেই সকলো চৰকাৰী কৰ্মচাৰীয়ে কৰিব লাগে। নিৰ্বাচন অম্বুবাচী মেলাত শিক্ষক জড়িত হোৱাটোত কিহৰ বাবে ইমান হাল্লা হৈছে? বহু প্ৰধান শিক্ষকে যে ঘৰত কিবা অনুষ্ঠান থাকিলে বিদ্যালয় বন্ধ দিয়ে, সেইবোৰত কিয় হাল্লা নহয়? অন্য কামত জড়িত হৈ থকা শিক্ষকৰ তালিকা প্ৰস্তুত হৈ আছে, সকলোৰে বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি শিক্ষামন্ত্ৰীগৰাকীয়ে কয়। প্ৰথম পৰ্যায়ত সকলো শিক্ষকক স্ক্ৰিনিং কৰি থকা হৈছে। প্ৰথম LIC এজেণ্টৰ তালিকা ৰাজহুৱা হৈছে, আগলৈ আৰু কৰা হ'ব। নিয়মৰ বিৰুদ্ধে যোৱাসকলৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ। বন্ধুসকল, 2 নম্বৰৰ খবৰটি হৈছে গুদামতে পচিল বৰ্ণাঢ্যৰ বাবে অহা 500 কুইণ্টল চাউল। কাৰ হেমাহিত পচিল 10 লক্ষাধিক টকাৰ চাউল? এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। বানাক্ৰান্তৰ বাবে অহা চাউল জহি পচি গ'ল গুদামতে। কাৰ হেমাহিত কেনেকৈ 500 কুইণ্টল চাউল গুদামত জহি পচি গ'ল, সি এতিয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে, যাৰ বজাৰৰ মূল্য 10 লক্ষাধিক টকা। কিন্তু ক'ত কেনেকৈ এই 500 কুইণ্টল বানাক্ৰান্তৰ বাবে অহা চাউল জহি পচি গ'ল? বানাক্ৰান্তৰ বাবে অহা 500 কুইণ্টল চাউলৰ এক বৃহৎ কেলেংকাৰী শেহতীয়াকৈ পোহৰলৈ আহিছে। এই ঘটনা পোহৰলৈ আহিছে কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টি বোকাখাতত, যি সময়ত বানাক্ৰান্তক এমুঠি ভাতৰ বাবে সাহায্য বিতৰণৰ কোনো ধৰণৰ কম্প্ৰমাইজ নকৰিবৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশনা জাৰি কৰিছে। সেই সময়তেই বানাক্ৰান্তক সাহায্য বিতৰণৰ হেমাহি কৰাৰ বাবে মুখ্যমন্ত্ৰী বিষয়াক ধমক দিছে। সেই সময়ত বানাক্ৰান্তৰ বাবে অহা 500 কুইণ্টলকৈ চাউল গুদামতে জহি পচি গ'ল। বোকাখাত মহকুমা প্ৰশাসনৰ চৰম হেমাহিৰ বাবেই বানাক্ৰান্তৰ বাবে অহা 500 কুইণ্টল চাউল পশুধনে খোৱাৰো অনুপযোগী হৈ পৰিল। 2019 চনত বানাক্ৰান্তক সাহায্য প্ৰদানৰ বাবে বোকাখাত মহকুমা প্ৰশাসনলৈ আহিছিল 1000 কুইণ্টল চাউল। 2019 বৰ্ষত বানাক্ৰান্তক 500 কুইণ্টল চাউল বিতৰণ কৰাৰ পাছত বাকী 500 কুইণ্টল চাউল জলসম্পদ বিভাগৰ গুদামত বিতৰণ নকৰি মজুত ৰাখিলে। 2019 চনৰ পৰা 2022 চন পালেহি। যোৱা 3 বছৰে গুদামতে সেই 500 কুইণ্টল চাউল জমা কৰি ৰখাত সমগ্ৰ চাউল খোৱাৰ অনুপযোগী হৈ পৰিল। এই তথ্য পোহৰলৈ অহাৰ লগে লগে হাহাকাৰ লাগিছে বোকাখাত মহকুমা প্ৰশাসনত। ক্ষোভিত হৈ পৰিছে দল সংগঠনসমূহ। কাৰ হেমাহিৰ বাবে বানাক্ৰান্তৰ বাবে অহা চাউল গুদামতে জহি পচি গ'ল তাৰ তদন্ত বিচৰাৰ লগতে দোষী বিষয়াক শাস্তি প্ৰদানৰো দাবী তুলিছে। কিন্তু বিগত 3 বছৰে জনসাধাৰণক অন্ধকাৰত ৰাখি বোকাখাতৰ জলসম্পদ বিভাগৰ গুদামত জমা ৰখা উক্ত 500 কুইণ্টল চাউল ইতিমধ্যেই মানুহতো বাদেই জীৱ জন্তুও খোৱাৰ অনুপযোগী হৈ পৰিছে, তাৰো তদন্তৰ দাবী তুলিছে। এই সন্দৰ্ভত বৰ্তমানৰ বোকাখাতৰ মহকুমাধিপতি ডাক্তৰ নেহা যাদৱৰ প্ৰতিক্ৰিয়া জানিব বিচৰাত ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়াগৰাকীয়ে ইয়াক দুৰ্ভাগ্যজনক আখ্যা দিয়ে। খবৰটি হৈছে অতিকে ভয়ংকৰ। 60 যাত্ৰীসহ 50 ফুট দ খাৱৈত বাগৰি পৰিল বাহন, 5 জনৰ ঠাইতে মৃত্যু ঘটিছে। এক অতিকে ভয়ংকৰ তথা শিহৰণকাৰী দুৰ্ঘটনা সংঘটিত হৈছে। 60 যাত্ৰীসহ 50 ফুট দ খাৱৈত বাগৰি এখন বাছ, 5 জন লোকৰ ঘটনাস্থলীতে মৃত্যু ঘটিছে। আনহাতে এই দুৰ্ঘটনাটোৰ ফলত 40ৰো অধিক লোক আহত হৈছে। ইয়াৰে ভিতৰত 10 গৰাকীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। এই দুৰ্ঘটনা সংঘটিত হৈছে মধ্যপ্ৰদেশৰ ইন্দোৰৰ শিমৰুলত। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত জনাৰ লগে লগে ঘটনাস্থলীত উপস্থিত হৈ আহতসকলক উদ্ধাৰ কৰে।
5 নম্বৰ খবৰটি হৈছে মৰিয়নিত খহি পৰিল দলঙৰ অংশ। ৰাজ্যৰ ভিন্ন প্ৰান্তত বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। কেইবাখনো জিলা বানৰ কবলত পৰাৰ সময়তে মৰিয়নিত চিৰাখাটি নৈৰ তাণ্ডৱ। চৰচোটা খুটে উটুৱাই নিলে নৈৰ ওপৰত থকা পকী দলঙৰ এটা অংশ। পকী দলঙৰ এটা অংশ উটুৱাই নিয়াত সীমান্তৱৰ্তী দুলাল বৰুৱা পথত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। জানিব পৰা মতে নিশা নাগালেণ্ডত হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত খৰচোতা নৈৰ পানীয়ে উটুৱাই নিয়ে দলংখন। সীমান্তৱৰ্তী এলেকা মৰিয়নি নিউ সোণোৱালৰ পৰা গাহৰি চোৱাল হৈ তিতাবৰ বৰহোলা সংযোগী দুলাল বৰুৱা পথটোৰ এই চিৰাংখাটি দলংখনৰ সন্মুখৰ বৃহৎ অংশ উটুৱাই নিয়াৰ ফলত হাজাৰ হাজাৰ লোকৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। সম্প্ৰতি দলংখন খহি পৰাত অঞ্চলটোৰ ৰাইজ সমস্যাৰ সন্মুখীন হৈছে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে কপিলীত জাহ গ'ল লংকাৰ এখন গাঁও। ৰাজ্যৰ দ্বিতীয়টো বানত কপিলী নৈত জাহ গ'ল লংকা ৰাজচক্ৰৰ মানচিত্ৰত সন্নিৱিষ্ট থকা এখন গাঁও। বানৰ পাছত আপোন ঘৰখন বিচাৰি নাপাই হাহাকাৰ বানাক্ৰান্তৰ অঞ্চলজুৰি কান্দোনৰ ৰোল। বিগত কিছুদিন ধৰি হৈ যোৱা নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে ৰাজ্যৰ ভিন্ন অঞ্চল। হোজাই জিলাৰ কপিলী নৈৰ বুকুত ঘৰ-বাৰী হেৰুৱাই এতিয়া অঘৰীৰ দৰে বসবাস কৰিছে এখন গাঁৱৰ ৰাইজে। লংকা ৰাজচক্ৰৰ অন্তৰ্গত ঠাইছোৱালী গাঁওখন কপিলী নৈৰ গৰাখহনীয়াই উটুৱাই নিয়ে। বানৰ পিছত আপোন ঘৰখন বিচাৰি নাপাই এতিয়া হাহাকাৰ লাগিছে গাঁওখনৰ বানাক্ৰান্তসকলৰ মাজত। সম্প্ৰতি ক্ৰমাৎ শান্ত হৈ পৰিছে কপিলী নৈখন। পিছে আশ্ৰয় শিবিৰৰ পৰা উভতি আহি নিজৰ আপোন ঘৰখন কপিলীৰ বুকুত জাহ যোৱাৰ দৃশ্য দেখি হিয়া ভাঙি কান্দিছে গঞাই। বৃহস্পতিবাৰে হোজাই সমষ্টিৰ বিধায়ক ৰামাকৃষ্ণ ঘোষ সেই স্থানত উপস্থিত হৈ ভুক্তভোগীসকলৰ খবৰ লয়। শেহতীয়া খবৰটি হৈছে একেদিনাই নদীৰ বাঢ়নী পানীয়ে উটুৱাই নিলে দুখনকৈ দলং। ধুবুৰীতো বানৰ সংহাৰ, তামাৰহাটত ব্যাহত যাতায়াত ব্যৱস্থা। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ধুবুৰীৰ তামাৰহাটত গদাধৰ নদীৰ বাঢ়নী পানীয়ে উটুৱাই নিলে ঐতিহাসিক আলোকজাৰী মা মহামায়া মন্দিৰলৈ যোৱা পথৰ দলং। নদীৰ বাঢ়নী পানীয়ে দলং উটুৱাই নিয়াত বিচ্ছিন্ন হৈ পৰিল আলোকজাৰী গাঁৱলৈ অহা যোৱা পথ যোগাযোগ ব্যৱস্থা। সহস্ৰাধিক মানুহৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। ৰাজ্যখনত কেইবাদিনৰ পৰা হৈ থকা ধাৰাসাৰ বৰষুণৰ ফলত প্ৰতিটো নদীৰ পানী ফেনে ফুটুকাৰে বাঢ়ি আহিছে। বিপদসীমাৰ ওপৰেৰে বৈছে নদীৰ পানী। ইতিমধ্যে ৰাজ্যখনত বহু দলং বাট পথ উটুৱাই নিছে নদীৰ বাঢ়নী পানীয়ে। চকুৰ পচাৰতে উটুৱাই নিলে ধুবুৰী জিলাৰ গোলকগঞ্জ ৰাজচক্ৰৰ অন্তৰ্গত ঐতিহাসিক আলোকজাৰী মহামায়া মন্দিৰ বা আলোকজাৰী গাঁৱলৈ যোৱা পথত গদাধৰ নদীৰ ওপৰত থকা দলংখন নদীৰ বাঢ়নী পানীয়ে উটুৱাই নিয়াত আলোকজাৰী গাঁৱলৈ যোৱা পথ যোগাযোগ একেবাৰে বিচ্ছিন্ন হৈ পৰিল। গাঁওখনত 2খন বিদ্যালয়, ঐতিহাসিক মা মহামায়া মন্দিৰ আছে। সহস্ৰাধিক লোক গাঁওখনত বসবাস কৰে। ছাত্ৰ-ছাত্ৰী বিদ্যালয়লৈ যোৱা 7 বজাৰ বা আদি সৰ্বসাধাৰণ মানুহৰ একমাত্ৰ যোগাযোগ ব্যৱস্থা এই পথছোৱা। স্থানীয় ৰাইজে চৰকাৰক অনুৰোধ জনাইছে নদী পাৰাপাৰ হ'বলৈ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব। ধন্যবাদ।